ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি ঘৰ যামগৈ এসপ্তাহৰ পাছত, আৰু বেয়াও লাগি আছে। বা গ'ল যোৱাকালি নহয়, তাৰ আগদিনা গ'ল গুৱাহাটী। তো মই আজি গৈ আছোঁ ঘৰ, চাই থাকিব ব্লগটো, আৰু ইয়াক মিছ কৰিম আমাৰ দলটোক। এতিয়া ওলাইছোঁ, অলপ পাছত যামগৈ। বাহঁতৰ ঘৰ মেইন ঘৰটো হৈছে ঠেলামাৰা, তেজপুৰ ঠেলামাৰা। তাৰপৰা মই আহিলোঁ মিছন চাৰিআলিলৈকে। তাৰপৰা এতিয়া মই গাড়ীত উঠিছোঁ, আৰু অকলে অকলে মোৰ ফ্ৰেণ্ড এজনী আছিল, তাই মানে পিছফালে আছে। তো একেলগে আহি যাওঁতে তাই আছিল আমাৰ ঘৰৰ পৰা, তাই গৈছিল, মানে একেলগে আমি দুজনী গৈছিলোঁ। আৰু আহোঁতে মই অকলে অকলে কি কৰিম, বৰ লাগি গৈছিলে আৰু। ভিডিঅ' বনাই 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 নিজকে চাই আহি আছোঁ আৰু। জিয়াপুৰ নদীটো আহি পালোঁ, আৰু ইয়াৰ পৰাও বহুত দূৰ আছে আমাৰ ঘৰ। তেজপুৰৰ পৰা 3 ঘণ্টামান লাগে আৰু আমাৰ ঘৰৰ অহালৈকে। তো বহুত টাইম লাগিব, সেইকাৰণে মই ভিডিঅ' অলপমান কৰিছোঁ। আৰু শুই যাম ইয়াৰ পাছত, ভালকৈ শুই মেলি উঠিম। বিশ্বনাথ চাৰিআলি, আৰু ইয়াৰ পৰা আমাৰ ঘৰটো অলপ দূৰ। আৰু ব্লগটো আজি ইয়াতে ৰাখি দিলোঁ, মানে গাটো বেয়া। চ' আজিলৈ বাই বাই, নেক্সট টাইম আকৌ লগ পাম।